সো এইটো আছিলে আপোনাৰ কেছ বুক উইথ কেছ এণ্ড বেংক কলম। এইটো কুৱেশ্যন মই আপোনালোকক দি দিম, আপোনালোকে স্ক্ৰীনশ্বট মাৰি ল'ব পাৰিব। এইটো আছে ইলাষ্ট্ৰেশ্যন 7টো কুৱেশ্যন হয়, আৰু এইটো মই ছ'ল্ভ কৰিছোঁ মানে মই আপোনাক এতিয়া উইদাউট ফৰ্মেট বনাইছোঁ দেই। আপোনালোকে কিন্তু এক্সামত ফৰ্মেট বনাব। মই আপোনালোকক বস্তুটো কি হয়, কেনেকৈ বনাইছোঁ, মই সেইটো আপোনালোকক বুজাবলৈ চেষ্টা কৰিব খুজিছোঁ। একচুৱেলি আপোনালোকে পৰীক্ষাত কিন্তু স্কেল ৰুলাৰ দি পেলাই এডাল ধুনীয়াকৈ ফৰ্মেটটো বনাব দেই। ধুনীয়াকৈ ফৰ্মেটটো বনালেহে আপুনি মাৰ্কছ পাব, নহ'লে আপোনাক মাৰ্কছ কিন্তু নিদিব। এতিয়া আপোনালোকে কথাবোৰ বন্ধ কৰক। মই আপোনালোকক চিম্পলকৈ যিমান পাৰোঁ বুজাবলৈ চেষ্টা কৰিম। আপোনালোক যিহেতু বিগিনাৰ, আপোনালোকে বস্তুটো ভালকৈ এবাৰ মন কৰক, আপোনালোকে বুজি পাই যাব। ইমান বেছি কঠিন নহয়, ইমান টাফ নহয়। আপোনালোকে এইটো বস্তু চাওক, কেছ ইন হেণ্ড দিয়া আছে 18,000 আৰু কেছ এট বেংক 35,000। এইটো হৈছে আপোনাৰ অপেনিং বেলেঞ্চ। তো আমি লিখিব লাগিব এইটো ছাইড যিহেতু ৰিচিপ্ট ছাইড, এইটো পাৰ্টিকুলাৰ্ছ নিলিখি আপুনি ৰিচিপ্ট লিখিব পাৰে, এই ছাইড আপুনি পে'মেণ্টছ লিখিব পাৰে। এতিয়া লিখিব লাগিব টু বেলেঞ্চ পি ডি 18,000 আৰু 35,000, যেনেকৈ কেছত দিয়া আছে, যেনেকৈ বেংকত দিয়া আছে। ঠিক আছে। মে' 6ত তাৰপিছত আপোনাৰ আছে গুডছ পাৰ্চেজ ফৰ কেছ 7,000। গুডছ পাৰ্চেজ ফৰ কেছ, আপুনি জাৰ্নেল এণ্ট্ৰিটো মনত পেলাওকচোন। আপুনি গুডছ পাৰ্চেজ ফৰ কেছ, গুডছ কিনিছে, তেতিয়াহ'লে পাৰ্চেজ একাউণ্ট ডেবিট টু কেছ একাউণ্ট, কেছ ওলাই গৈছে। ক্ৰেডিট ছাইডে কি লিখিব লাগিব, বাই পাৰ্চেজ একাউণ্ট বুলি লিখি 7,000, আৰু কি লিখিছে, এণ্ড বাই ইছ্যুইং এ চেক টু সুনীল মিট্টালক আপুনি এখন চেক দিছে, গুডছ পাৰ্চেজ ফৰ কেছ। তেতিয়াহ'লে আপুনি চেক দিছে যদি কি হৈছে, পইচা ওলাই গৈছে আপোনাৰ পৰা। চেক দিছে মানে আপোনাৰ বেংকৰ পৰা পইচা কাটিব যিহেতু, তেতিয়াহ'লে আপুনি এইফালে 16,000 লিখি দিব লাগিব। তাৰপিছত এইফালে আছে গুডছ চ'ল্ড ফৰ কেছ টু অনিল আম্বানী। আপুনি গুডছ চেল কৰিছে, অনিল আম্বানী কোন দৰকাৰ নাই, আপুনি এইটো জানিব লাগিব যে এণ্ট্ৰিটো মনত ৰাখিব লাগিব প্ৰথমতে। গুডছ চ'ল্ড ফৰ কেছ আহিছে, কেছ একাউণ্ট ডেবিট টু চেলছ একাউণ্ট 15,000, কেছ একাউণ্ট ডেবিট টু চেলছ একাউণ্ট, জাৰ্নেলটো সেইটো হ'ব। যিহেতু আপুনি কেছ বুক বনাইছে, এইফালে লিখিব লাগিব টু চেলছ, আৰু কি হৈছে কেছ চেল কৰিছে ন, এইফালে আপোনাৰ 15,500 ৰুপিজ আহি যাব। বুজি পাইছে ন আপোনালোকে? তাৰপিছত নেক্সট পইণ্টটো আমি যাওঁ, ইণ্টাৰেষ্ট ৰিচিভড বাই চেক 1,800 এণ্ড ডিপজিটেড ইন টু বেংক। আপোনাৰ মে' 16 এইটো আছিলে আপোনাৰ ইণ্টাৰেষ্ট ৰিচিভড বাই চেক ₹1,800 এণ্ড ডিপজিটেড ইন টু বেংক। আপুনি ইণ্টাৰেষ্ট ৰিচিভ কৰিছে, ক'ত ৰিচিভ কৰিছে, বেংকত ৰিচিভ কৰিছে। তো এণ্ট্ৰিটো কি হ'ব, বেংক একাউণ্ট ডেবিট টু ইণ্টাৰেষ্ট একাউণ্ট, বেংক একাউণ্ট ডেবিট টু ইণ্টাৰেষ্ট একাউণ্ট। যিহেতু বেংক বা কেছ বনাই আছোঁ, ডেবিট ছাইডে আমি লিখিব লাগিব টু ইণ্টাৰেষ্ট একাউণ্ট। কিমান দিছে এমাউণ্ট 1,800, এইটো আপুনি চাওক। ডিপজিটেড ইনটু বেংক নহয়, ৰিচিপ্ট ছাইড, এইটো ৰিচিপ্ট ছাইডে ডিপজিটেড ইনটু বেংক যেতিয়া কৈছে, বেংক বাঢ়ি যাব, আমাৰ 1,800 ৰুপিজ ইয়ালৈ আহি যাব। তাৰপিছত এইটো কৈছে গুডছ চ'ল্ড টু আজিম প্ৰেমজী অন ক্ৰেডিট। আমি ক্ৰেডিট ট্ৰানজেকশ্যনছ আমি ইয়াত ৰেকৰ্ড নকৰোঁ, কাৰণ ইয়াত বেংক বা কেছ একোতে এফেক্ট হোৱা নাই। তাৰপিছত আমি নেক্সটলৈ যাম, কেছ ডিপজিটেড ইনটু বেংক 9,000, কেছ ডিপজিটেড ইনটু বেংক। ইয়াত চাওক আপোনালোকে কেছ আৰু বেংক দুটা একাউণ্ট মেনশ্যন হৈছে, দুটা একাউণ্টে এফেক্ট হৈছে, সেইটো কাৰণে এইটো হ'ব কণ্ট্ৰা এণ্ট্ৰি। আমি চি বুলি লিখি দিওঁ, এইটো চাওক আপুনি ইয়াতে চি বুলি লিখা হৈছে, ইয়াতো লিখা আছে, এইটো হৈছে কণ্ট্ৰা এণ্ট্ৰি বুলি কয়, এইটোক চি বুলি লিখা থাকে সেইকাৰণে। এতিয়া কেছ ডিপজিটেড ইনটু বেংক বুলি ক'লে কি হ'ব, আপুনি পইচা উলিয়াই বেংকত জমা কৰিছে, ৰিচিপ্ট ছাইডে আপোনাৰ কি হৈছে, এইফালে পইচা আহি গৈছে, তো কেছ বুলি লিখিব লাগিব। লিখি পেলাই আপুনি বেংক ছাইডে পইচা আহিছে নহয়, আমাৰ পইচা ৰিচিপ্ট আহিছে, সেইটো কাৰণে আমাৰ কি হ'ব 9,000 লিখি দিব লাগিব। আৰু এইফালে আমাৰ কি হ'ব, এইফালে আমাৰ কি হৈছে, কেছ ডিপজিটেড ইনটু বেংক বাঢ়ি গৈছে, বেংক একাউণ্ট ডেবিট টু কেছ একাউণ্ট। যিহেতু আমি কেছ একাউণ্ট বনাই আছোঁ, কেছ বুক বনাই আছোঁ, ক্ৰেডিট ছাইডে লিখিব লাগিব বাই বেংক 9,000, মানে আমাৰ কেছৰ পৰা পইচা ওলাই পেলাই আমাৰ বেংকত সোমাইছে ন পইচাটো, চ' সেইটোৱে বুজাব খুজিছে। আৰু ইয়াত চি বুলি লিখি দিব লাগিব। তাৰপিছত আছে ভট্টাচাৰ্যা হু অ'নড 21,000 ডিপজিটেড দ্য চেক ফৰ দ্য এমাউণ্ট ইন দ্য বেংক। ভট্টাচাৰ্যাই আমাক পইচা দিবলৈ আছিলে, আৰু সেই পইচাটো আমি বেংকত জমা কৰি দিছোঁ। কিমান পইচা, তাৰমানে কিমান দিবলৈ আছিলে, আমাক 21,000 দিবলগীয়া আছিলে। ডিপজিটেড দ্য চেক ফৰ দ্য এমাউণ্ট ইন দ্য বেংক একাউণ্ট ডেবিট টু ভট্টাচাৰ্যা একাউণ্ট। এতিয়া আমি যিহেতু কেছ একাউণ্ট বনাই আছোঁ, ডেবিট ছাইডে লিখিব লাগিব টু ভট্টাচাৰ্যা একাউণ্ট, আৰু আমি ক'ত হৈছে একাউণ্টটো, আমাৰ পইচাটো বেংকত জমা হৈছে নহয়, যিটো লিখি দিছে ফৰ দ্য এমাউণ্ট ইন দ্য বেংক একাউণ্ট, আমি 21,000 ইয়াত দিব লাগিব। তাৰপিছত আমাৰ কি কৈছে, ৰেণ্ট পেইড ইন কেছ। আপুনি জাৰ্নেলটো মনত ৰাখকচোন, কি হ'ব এতিয়া, ৰেণ্ট পেইড ইন কেছ বুলি ক'লে কি হ'ব, আপুনি ৰেণ্ট একাউণ্ট ডেবিট টু কেছ একাউণ্ট বনাই আছোঁ, কেছ বুক বনাই আছোঁ, চ' ক্ৰেডিট ছাইড লিখিব লাগিব বাই ৰেণ্ট একাউণ্ট কিমান দি আছে 5,000,
আমি 5000 দি পেলাই আমি গোটেইখিনি বেলেঞ্চ কৰিব লাগিব এতিয়া আপোনালোকে বেলেঞ্চ কৰিবলৈ আপোনালোকে হয়তো নাজানিব পাৰে বা জানিবও পাৰে মই আপোনালোকক আকৌ এবাৰ কৈ দিছোঁ কেনেকৈ বেলেঞ্চ কৰিব লাগে মই আপোনালোকে বুজি পাবৰ কাৰণে মই আকৌ এবাৰ কেছবুকখন এবাৰ নতুনকৈ বনাই পেলালোঁ আগৰখন মই এনেকৈ বনাইছিলোঁ কিন্তু আপোনালোকে হয়তো বুজি নাপাব কাৰণ কেলকুলেশ্যনছখিনি মই অলৰেডি বনাই থোৱা আছিলে ইয়াত মই অলৰেডি বেলেঞ্চ কৰি থৈছিলোঁ বেলেঞ্চ কৰি থোৱা পৰা আপোনালোকে হয়তো কনফিউজ হ'ব পাৰে চ' সেইকাৰণে মই এই বস্তুটো আকৌ এবাৰ নতুনকৈ লিখিছোঁ মই বেলেগকৈ একো লিখা নাই খালি মই এই এণ্ট্ৰিজখিনি মই লিখিছোঁ যিটো আপোনালোকক অলপ আগত মই এক্সপ্লেইন কৰিলোঁ তো এইখিনি বস্তু লিখাৰ পিছত কেনেকৈ কৰিব লাগে বেলেঞ্চিংটো মই আপোনালোকক শিকাই দিছোঁ আপোনালোকে মন দি চাওক এতিয়া চাব এইটো ছাইড আমাৰ ৰিচিপ্ট ছাইড মানে ডেবিট ছাইড সেইটো ছাইড আমাৰ ক্ৰেডিট ছাইড সেইটো ছাইড আমাৰ পে'মেণ্ট ছাইড এইটো ৰিচিপ্ট ছাইড ঠিক আছে আমি সদায় চাব লাগিব যে ৰিচিপ্ট ছাইডটো আমাৰ বেছি হ'ব লাগিব তেতিয়া আমাৰ প্ৰফিট হ'ব আৰু যদি আমাৰ পে'মেণ্ট ছাইডটো বেছি থাকে তেতিয়াহ'লে আমাৰ লছ হ'ব এতিয়া কি কৰিব লাগিব প্ৰথম কথা আপুনি এই দুটা ছাইড চাব লাগিব যে কোনটো ছাইডত বেছি আছে কোনটো ছাইডত কম আছে ঠিক আছে এনেকৈ এইটো আমি ক্ল'জ কৰিব লাগে এতিয়া আপুনি চাব লাগিব আপুনি প্ৰথম এতিয়া প্ৰচেছটো এইটোৱেই যে আপুনি চাব লাগিব যে এই কেছ ছাইডকেইটা প্লাছ কৰি কিমান আহিছে এই কেছ ছাইডকেইটা প্লাছ কৰি আমাৰ আহিছে আৰু এইফালে প্লাছ কৰি কিমান আহিছে মোৰ মতে আপোনাৰ এই ৰিচিপ্ট ছাইডৰ এইটো ছাইড বেছি আছে এই ক্ৰেডিট ছাইডৰ কেছ কলমটোতকৈ আৰু যেতিয়া এই ৰিচিপ্ট ছাইডৰ কেছ কলমটোত বেছি আছে আপুনি সেই বেছি থকা এমাউণ্টটো ইয়াত লিখিব লাগিব ঠিক আছে যোনটো ছাইডত বেছি আছে যদি এইফালে বেছি আছে আপুনি এইটো লিখিব লাগিব আপুনি ইয়াত লিখিব লাগিব 33,500 এইটো মই অলৰেডি আগতে কৰি থোৱা আছে এমাউণ্টটো মই সেইটো কাৰণে তাৰপৰা ডাইৰেক্ট পাতি দিছোঁ এইটো আপোনালোকে কেলকুলেটৰ দি পেলাই আপুনি নিজে কেলকুলেট কৰি চাব পাৰে এইটো আপুনি ইয়াত লিখা আছে 33,500 কেছ ছাইড 33,500 আৰু এইফালেও লিখিব লাগিব আমি 33,500 ঠিক আছে এতিয়া আমি বেংক ছাইডটো চাব লাগিব বেংক ছাইড এইটো ছাইড কেলকুলেট কৰিব লাগিব আৰু এইটো ছাইড হিচাপ কৰিব লাগিব কোনটো ছাইড বেছি আছে বোলে এইটো ছাইড বেছি আছে কিমান আছে এমাউণ্টটো বোলে 66,800 আছে সেইটো আপুনি লিখিব লাগিব 66,800 এতিয়া লিখিলে নহয় এতিয়া আপুনি গম পালে যে এইটো ছাইড বেছি আছে আৰু এইটো ছাইড বেছি আছে তাৰমানে আমাক ডেবিট ছাইডৰ কেছ আৰু বেংক ছাইড দুইটা ছাইড বেছি আছে হেভি আছে ক্ৰেডিট ছাইডতকৈ তো এতিয়া আপুনি কি কৰিব লাগিব এই 33,500ৰ পৰা আপুনি 7,000 মাইনাছ কৰিব লাগিব 9,000 মাইনাছ কৰিব লাগিব আৰু 5,000 মাইনাছ কৰিব লাগিব মাইনাছ কৰি যিটো থাকিব সেইটো আপুনি বাই বেলেঞ্চ CD বুলি লিখিব লাগিব কেছ ছাইডত ঠিক তেনেকৈ আপুনি যিটো এই বেংক ছাইডত যিটো আছে 66,800 এইটোৰ পৰা আপুনি 16,000 মাইনাছ কৰিব লাগিব আৰু যিটো থাকি যাব সেইটো আপুনি বাই বেলেঞ্চ CD য'ত আপুনি কেছ লিখিছিলে তাৰ ছাইডত বেংকত লিখি দিব লাগিব এমাউণ্টটো আৰু যিটো এমাউণ্ট থাকি যাব সেই এমাউণ্টটো আপুনি এইটো মে' মাহৰ কাৰণে বনাইছে নহয় আপুনি জুন মাহত 1 জুন 2012 বুলি লিখি টু বেলেঞ্চ BD বুলি লিখি সেই এমাউণ্টটো আপুনি ইয়াত লিখিব লাগিব কেনেকৈ লিখিব লাগিব মই আপোনালোকক দেখুৱাই আছোঁ এতিয়া মোক বেলেঞ্চ কৰা হৈ গ'ল আপোনালোকে ভালকৈ মন দি চাওক এইফালে মই যেতিয়া ক'লোঁ যে এইটো ছাইড বেলেঞ্চ CD বুলি হ'ব বেলেঞ্চ CD মানে 33,500ৰ পৰা আমি যেতিয়া 7,000 বা 9,000 বা 5,000 মাইনাছ কৰি দিলোঁ তেতিয়া আমাৰ থাকি গ'ল 12,500 ঠিক তেনেকৈ আমি 66,800ৰ পৰা আমি যেতিয়া 16,000 মাইনাছ কৰিলোঁ তেতিয়া আমাৰ থাকি গ'ল 50,800 সেইটো আমি বেংক কলমত লিখিব লাগিব এইটো বেংক কলমৰ এমাউণ্ট হয়তো আমি বেংক কলমৰ পৰা বেংক ছাইডটো মাইনাছ কৰি এমাউণ্টটো এনেকৈ লিখিব লাগিব এইটো আমাৰ থাকি যোৱা এমাউণ্ট বাই বেলেঞ্চ কেৰিড ডাউন এইটো যিটো আপুনি কেছ ছাইডত 12,500 আছে আৰু বেংক ছাইডে 50,800 আছে এইটো আমি আকৌ ব্ৰড ডাউন কৰিব লাগিব নেক্সট মান্থত তাৰমানে আমাৰ যিটো বেলেঞ্চ আগতে থাকি গৈছিলে যেনেকৈ এইবাৰো তেনেকৈ এইটো বেলেঞ্চ থাকি যাব টু বেলেঞ্চ BD বুলি লিখিব লাগিব 12,500 লিখিব লাগিব আৰু এইফালে আপুনি লিখিব লাগিব 50,800 এই যিটো মই এনেকৈ গোল বনাই দিছোঁ এইটো আপোনালোকক বুজিবৰ কাৰণে বনাই দিছোঁ আপোনালোকে এক্সামত এনেকৈ কিন্তু নবনাব চ' এইটো আছিল কনচেপ্ট আই হোপ আপোনালোকে বুজি পাইছে যদি বুজি নাই পোৱা মই আকৌ এবাৰ বুজাই দিম আপোনালোকে কমেণ্ট কৰিব মোক থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ'